কষ্ট হ'ল, কেনেকুৱা টান বৰষুণ, দোকান দেখুৱা ইমান দাম বাঢ়িছে তেলৰ। এইটো পৰিব পৰিব, অ বেটা পৰিবি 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 দেই, মোনাটো থোৱাগে যোৱা ভিতৰত, থৈ দিয়াগে সব দি থোৱাগে যোৱা। ইমান ঠাণ্ডা লাগিছে, আঠ হাজাৰ টকা আহিছে এইখিনিতে, কি কি আনিছোঁ দেখা কি আনিছোঁ, কদাই সোনকালে গ'ল টকা দুটকাৰ লগতে কিমান কষ্ট কৰোঁ হয় মানুহখনে বুজিয়ে নাপায়, ঢেৰ লাভ খাইছোঁ বুলি ভাবে ক। এয়া আটা 10 কেজি, এইখিনি 1000, ময়দা 5 কেজি, সব দাম বাঢ়িলে, আটা 35 টকা ল'ব লাগিব এতিয়া, এইখিনি বাতি 100, পলিথিন এটা আনিছোঁ এইকেইটা বস্তুতে 8000, ৰছী আনিছোঁ গৰু ৰছী, এইখিনি চুজি, এইখিনি আট লগাব লাগিব দেই, চুজি খাবি খাবি খাবি, মই ড্ৰেছ যে খুলি ল'ম, ড্ৰেছ খুলি পিনি এতিয়া এইমাত্ৰ শেষ হৈছে ড্ৰেছ খুলি, বহুত ঠাণ্ডা লাগিলে, ইমান বৰষুণ ইমান বৰষুণ ইমান বেছি বৰষুণ দিলে আজি, হ কিনো লাভ পাম গেলামালৰ দোকানত, দুটকা 3 টকা ইমান বস্তু দাম বাঢ়িলে, স্কুটিতে 50 টকাৰ পৰা 100 টকা খৰচ হৈ যায় অহা যোৱা, একোৱে লাভ নাথাকে, অকল আৰু ৰাইজক সহায় কৰি থকাহে হৈছে আৰু, নিজৰ বুলিবলৈ একোৱে নাথাকে, না ঘৰ বনাম না গাড়ী কিনিম, হাঁহিয়ে ওলায় আৰু দেই, কৃষ্ণ কৃষ্ণ, আকৌ আহিম আৰু দেই, এতিয়া সমাপ্ত কৰিছোঁ।